হ্যাঁ গাইস, মোর নাম তো হয়েছে সিদ্ধার্থ পাটিল শইকীয়া আর মোটকে সেক্সি কোনো নহয়। ওকে, সো আজি হয়েছে 10 তারিখ, ইয়েস 10 জুন, সময় হয়েছে 12:05। এতিয়া আমি ওলাই যাম, আকাশ আর মই। ক্লায়েন্ট এজন আছে, সো ক্লায়েন্টে মাতিছে, বুকিংটো ফিক্স করব আই গেস। দেন আফটার দ্যাট আমি কোত যাও নাজানো, মেবি আমি এখন বজাৰ কৰিবলৈ যাম। পিন্ধিবলৈ কাপোৰ নাই, আপোনালোকে চাগে মোক এইটো শ্বাৰ্টতে দেখিছে। এই পেণ্টটো বাৰু নতুন হয়, চ' ভাবিছোঁ কি এটা দুটা শ্বাৰ্ট পিন্ধি ল'ম, চেক্সি চেক্সি চা শ্বাৰ্ট। বাৰু আপোনালোকে চাই থাকক, ভালে লাগিব, কিনো দেখাম কি নেদেখাম নাজানো, বাট চাই থাকক আৰু। এণ্ড প্লিজ ডু ছাবস্ক্ৰাইব টু আৱাৰ চেনেল, আৰু সেইটোৱে আৰু। থেংক ইউ, চাই থাকক। ফাইনেলি আমি ক্লায়েণ্টক লগ ধৰি পেলাই ওলালোঁ, আকাশ তলে গৈ আছো, আহি পালো। এতিয়া আমি ইয়াৰ পৰা ক'ত যাওঁ, ক'ৰবাত যাম আৰু, চাই থাকক গাইজ। বৰ্তমান গাইজ আমি ৱেষ্ট ছাইডত আছোঁ, একদম কালেকশ্যন বঢ়িয়া বঢ়িয়া। এইটো কিনিলোঁ, এইটো পেণ্ট আৰু এইটো কিনিলোঁ শ্বাৰ্ট, সেয়াই আৰু। বাকী আৰু এইবিলাক চাই আছোঁ, কিন্তু এইবিলাক নিকিনো, ইয়াৰ পইচা পাতি নাই, অফ ছিজন। বাকী আৰু চোৱাটোনো কি যায় হয়নে, চ' চাই আছোঁ আৰু গাইজ। আকাশ গৈ আছে আগে আগে, যাওঁ আৰু দিয়ক। ৱেষ্ট ছাইডৰ পৰা আহি পেলাই মেগি ষ্টেচন আহিলোঁ, এয়া চব্জি কাটি আছো। লাহে লাহে মানুহ আহিছিলে, সেইকাৰণে বহুত বিজি হৈ আছিলোঁ। এইমাত্ৰ লাইট চাইট লগাইছোঁ, নতুনকৈ লাইটো লগোৱা হৈছে। বাকী এই ইলেক্ট্ৰিচিটি পোষ্টটো দেখিছেনে, এইবিলাক লাইটবিলাক 30 দিনমানৰ পৰা নায়েই বাৰু, চ' লাইটো নতুন নতুনকৈ কিনি কিনি লগোৱা হৈছে। বাকী 7টামান বাজিছে, অলমষ্ট আমাৰ 7 পেকেটমান গ'লেই চাগে মেগি, আৰু 3 পেকেটমান আছে। চ' এয়া চাই থাকক আৰু, চাই থাকিবলৈ কি আছে আৰু, কি দেখোঁ কি নেদেখাওঁ নাজানো আৰু, এয়াই আৰু আমি কাটি আছোঁ আৰু। ফাইনেলি আমি জি এম এছ বন্ধ কৰিলোঁ, 10:30 মানে বাজিব হ'ল, সেইখিনি কিন্তু খোলাই আছে, কাইলৈ যিহেতু মোৰ কাম আছে। চ' আজি বন্ধ কৰিলে আৰু উজ্জ্বল দা বঢ়িয়াকৈ চবেই বন্ধ চন্ধ কৰিছোঁ, চাই থাকিব গাইজ, ইয়াতে ব্লগটো এণ্ড কৰিছোঁ।